Hello guys, welcome to my YouTube channel. Aaj ami banabolchu Oreo biscuit or opora cake. Ei mixit mariyasu etu. Etu Oreo hoy. Oreo 5 packet loisu, mixit mariyasu. Mixit mari pini hua nai. Etia aro olop mihi koribo laibo. Etu Oreo biscuit gui hoi geise, kintu aro okoman mihi korim. Sai thakibo. Cake tu keneke banao. এইটো পুরো মিহি হয়ে গেছে মিহি হয়ে গেছে কিন্তু আরো লোক মিহি কইব লাগিব নিছো গাইস আলো মিহি কইব লাগিব আরো লোক মিহি হলে ভাল হবো আরো লোক মাইলো চলে যা চেনি দিবলৈ থাকি গৈছিলে আকৌ চেনি দি আকৌ মিক্সিত মাৰিলোঁ চেনিটো মিহি কৰি দিব লাগিব লগতে মানে চেনিটো মাৰিলোঁ ষ্টাৰ্ট কৰা আমাৰ চানতটো মানে হেৰি কৰি আছে মানে মেচিনটো চলাই আছে সেইটো কি খাই আছে মিঠা কৰি গৈ আছিলে বেয়া নেকি চেনিটো মিহি হয় নাই বহুত মাৰিব লাগিব চামুচখন দিয়া সেইটো ভালকে থব লাগে মাৰা আৰু দিয়া এফালে পুখুৰীত লোকেল মাছো ধৰিলোঁ এফালে লোকেল মাছো বনাই আছোঁ এফালে ফ্ৰাই কৰি থৈছোঁ এফালে কিনি নমাইছে ফ্ৰাই কৰি লোকেল কেইবাজনীও পাইছিলোঁ মানে তিনিজনীমান মাক দি থৈ আহিলোঁ আৰু বাকীখিনি এতিয়া আমি বনাই আছোঁ ফ্ৰাই কৰি আছোঁ এয়া দেখাই দিছোঁ লোকেল মাছ নিজৰ পুখুৰী মাছ পানীটো শুকাইছোঁ যে এতিয়া মানে যেন তেন জাল মাৰি পিনে আজি ধৰিছোঁ আৰু আগতে কেইবাদিনো মাৰিলোঁ নেলাগিলে মানে আজি মাৰিছোঁ আজি লাগিলে এই তাকে সেইখিনি প্ৰায় 8.5 গ্ৰামমান পাইছিলোঁ আৰু 1 কেজিলৈ অকণমান কম আৰু সেইখিনি ফ্ৰাই কৰি ফ্ৰাই কৰি লওঁ এখন ধুনীয়াকৈ ধুনীয়া মাছ একদম নিজৰ পিঠাই মাছ পিছৰ ধুনীয়াটো তাৰপিছত মিৰিকা আছিলে কমন ফ্ৰাই কৰি আছিলোঁ এফালে ৰবিক বন্ধু লগাই দিছোঁ এফালে অৰিঅ কেক বনাবলৈ কিহে বনাবলৈ মানে আমনি কৰি আছে মানে সেইকাৰণে এইটো ৰবি সেইটো চানৈক্য হয় এইটো চব উলিয়াই লৈছে মিক্সিৰ পৰা লাগি থাকিলে নি আৰু চোৱা চামুচ আহিব দিয়া এইখিনি ধুনীয়াকৈ চেনিখিনি ভালকৈ হেৰি লগাব মানে এতিয়া হানোতে হৈ যাব গলি যাব পিছত দিয়া হ'ল যে চেনিখিনি সেইকাৰণে চব চুচি দিয়া আকৌ এখন চামুচ লৈ লৈ বাৰু নলয় হানি দিয়া ৰবা এইটো এইটো হ'ল আপোনালোকে চিনি পাই নাপায় মই দেখাই দিছোঁ এইটো পাতি মুটুৰা মাছ এইটো মানে পাতিত মুটিলে এইটো খুৱাই দিব লাগে তেতিয়া নমুটা মানে পাতি মুটুৰা গৰৈ আৰু কাৱৈ কাৱৈটো মই নিজে হাতে ধৰিলোঁ হেপি আজিনি এইফালে ৰঞ্জনে কেক বনাবলৈ পূৰা সানি আছে পূৰা অৰিঅ'টো পূৰা গাখীৰ দি পিনি পূৰা সানি আছে অলপ বেকিং দিব লাগিব
ফুলিব মানে বেকিং দিলে এফালে ভেৰনিকা চাই দিয়া অকণমান মুখখন এয়া ভেৰনিকা হাই দি দে ভেৰনিকা হানি আছে এফালে ভেৰনিকা হানি আছে পুৰা হানি হানি পুৰা ধুনীয়া কৰি আছে তাৰপিছত এফালে চানিক বহি চাই আছে কেক কেতিয়া হ'ব বুলি এতিয়া কেকটো বনাব লাগিব কেকটো হেৰি কৰিব লাগিব পুৰা হানি পুৰা মানে একদম বস্তুটো একদম পুৰা মিহি কৰি দিব লাগিব মানে একদম পুৰা ঘটি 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 মানে চেনিটো গুলি যাব তেতিয়াহে ধুনীয়া হ'ব মানে ভেৰনিকা শিকি আছে এইবিলাক জানে মানে প্ৰায় ছোৱালীজনী এজনী ভেৰনিকা দেখাই দিয়া মুখখন এয়া ইয়াত ডাঙৰ হ'লগৈ মানে সোনকালে ডাঙৰ হৈছে খালি প্লাষ্টিককেইটা গোটেইখিনি মিহি কৰি পিনি এইটো আপোনাৰ তলত কাগজ এখন দি লৈছোঁ আৰু ৰিফাইন অকণমান দি দিছোঁ নহ'লে কেকটো লাগি ধৰিবলৈ গোটেইখিনি এতিয়া ঢালি দিছোঁ ঢালি পিনি এইটো কুকাৰত পাতি দিম মাইক্ৰ'ভেনটো নাই আমাৰ ওচৰত এইটো কুকাৰত বনাম কুকাৰত বনাম লাগি আছে ঢালি লৈছে যিকোনো এটাই কৰ এনেকৈ নহ'ব পৰিব গোটেই এইফালে ভাত খাবলৈ ল'লোঁ দেই ভাত বাঢ়ি লৈছোঁ তাৰপিছত মাছটো জিকাৰ লগত বনাই দিলোঁ আৰু ভোলৰ লগত জোল মাছ এফালে ফ্ৰাই মাছ থৈ লৈছোঁ তাৰপিছত এইফালে ৰঞ্জনেও ভাত বাঢ়ি লৈছে চবে ডিজাইন কৰি লৈছে ভাত মানে কেক বনোৱাৰ মাজে মাজে ভাতটো খাই লওঁ কেকটো সেইফালে পাতি থৈ দিছোঁ কুকাৰত তাৰপিছত কেকটো হ'লে লাগে ভাতটো খাই লওঁ তাৰপিছত কেকটো দেখাই আছোঁ আপোনালোকক সেইটো কেক হৈ গ'ল পুৰা একদম মানে মাটি পকা ফটা দি হৈছে আৰু পাতি গৈছে বাতিত কুকাৰৰ ভিতৰত আছে কুকাৰৰ ভিতৰত আছে কেকটো ফুলি গ'ল ধুনীয়াকৈ এতিয়া অলপ অলপ ডেকৰেশ্যন কৰিব আমাৰ ভেৰনিকাই তাৰপিছত দেখাই আছোঁ এপিচ খা দিলে খাম আৰু ভাত খাই উঠিছোঁ এতিয়া দেখাম এপিচ দিলে কাটিব নাই আজি আজি কাটিলে দেখাই দিম অলপ ডেকৰেশ্যন কৰিব এতিয়া কেকটো উলিয়াই পিনি দেখাই আছোঁ আগলৈ এইটো আমাৰ ভেৰনিকাই এইটো যিটো আমাৰ অৰিঅ' দি কেক বনাই আছিলোঁ কেকটোতো হৈ গ'ল তাৰপিছত এইটো উলিয়াই পিনি এতিয়া মানে চকলেট দি অলপ ডেকৰেশ্যন কৰিছে মানে এইটো চকলেট দি পিনি ডেকৰেশ্যন কৰি আছে তাৰপিছত আমাৰ চাণক্য মামাই চাই আছে এইটো আমাৰ চাণক্য মামা চাণক্য মামাই চাই আছে চকলেটটো মানে পুৰা গৰম কৰি গলাই পিনি এতিয়া পুৰা ঢালি আছে ডিজাইন কৰি আছে আৰু এটা ডিজাইন কৰিব ওপৰত দেখাই দিম আপোনালোকে চাই থাকক এফাই এছ খাওঁ খাওঁ লাগি আছে পুৰা লোভ কৰি আছে চাওঁ মোক চাওঁ খাওঁ খাওঁ লাগি আছে নি ভাত খাই উঠিছেহে খাওঁ খাওঁ লাগি আছে তোমাকো লোভ লাগি গৈছে নি লেলেটি কৰি গৈছে নি এইটো পুৰা চকলেট দি পুৰা দি আছে চকলেট চকলেটটো দিয়া হৈ গ'লে চাফ কেকটো চকলেট দি দিছে ওপৰত এইবিলাক দেখিবলৈ ধুনীয়া লাগিছে ন আপোনালোকে ঘৰত বনাব ট্ৰাই কৰি চাব একদম চিম্পুলকে চিম্পুল ৰেচিপি একদম ইজিকে ইয়াৰ ওপৰত মানে অলপ জেমছ দি দিছে জেমছ ধুনীয়া লাগিছেনে আমাৰ বেটিয়ে বনাই আছে জেমছ লগাই আছে বেটি মানে অলপ এইবিলাক বনাই মেলি ভাল পায় মানে বেটিয়ে সৰু পায় মানে এতিয়া পিঠা বনাই বেটিয়ে পকৰি বনাই এইবিলাক জানে মানে বনাবলৈ তাৰপিছত এতিয়া কেকটো শিকিছে বনাবলৈ সেইটো আৰু কেইটা আছে অকল কেইটা ওলালে এই ৰহক সাতটাই থাকে নেকি
আঠটাই থাকে বোলে অকল গছ জেমছ দুপেকেট আনিছিলোঁ 5 টকীয়া, এপেকেট খাই দিলে মানে থওঁতে থওঁতে খাই পেলাই চকলেট বাচি গ'লে এইটো চানি ই অলপ খকুৱা মানে আছে এইটো আমাৰ কেক ৰেডি এইটো কেক ৰেডি হৈ গ'ল বৰ মম লগা দেখিছে কেক ৰেডি এয়া আমাৰ বেটী ভেৰণিকাই কেকটো কাটিব লৈছে এফালে চানিকা চাই আছে এতিয়া আজি আমাৰ কাৰো বাৰ্থডে নহয় এনেই মানে কেক এইটো মানে প্ৰায় আপোনাৰ অৰিঅ' আনিলোঁ 7 পেকেট চকলেট আনিলোঁ 20 টকা আৰু জেমছ আনিলোঁ 10 টকা মানে 100 ৰুপিছৰ কেক সেইটো ঘৰতে বনাই পিনি আপোনালোকে খাব পাৰিব আৰু এনজয় কৰিব পাৰিব হেপী বাৰ্থডে টু ইউ হাতীয়ে পান্ধে পু ইউ হেপী বাৰ্থডে পু ইউ খোৱা কেক খোৱা ভাইটিক খুৱাই দিব এতিয়া সেয়া ভেৰণিকাই কেক খুৱাই দিব ভাঙি গ'ল ক'ত মুখ অঁ এইয়া খাইছে হেপী বাৰ্থডে খোৱা এই খুৱাই দিছে দেই অঁ অঁ হৈ যাব মোক অকণমান দিয়া নালাগে দিয়া মই খাই চাইছোঁ বাৰু এয়া মই অকণমান লৈছোঁ মই অকণমান খাইছোঁ অঁ হ'ব হ'ব ধুনীয়া হৈছে একদম ভিতৰতে চফ্ট হৈছে ক'লা ক'লা ডাৰ্ক ফৰেষ্ট মানে সেনেকে নেখায় দোকাতি খাইছে ঠিক আছে ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো পাৰে যদি ছাবস্ক্ৰাইব কৰি দিব পাৰে যদি ছাবস্ক্ৰাইব বুটনটো টেপি দিব আৰু ন'টিফিকেশ্যন অল অন কৰি দিব তেতিয়া আমি দিয়া ভিডিঅ'বিলাক চাই থাকিব পাৰিব আৰু এনজয় কৰিব পাৰিব ছাবস্ক্ৰাইব কৰি দিব হা বাই বাই চি ইউ অন দ্য নেক্সট ভিডিঅ' টিল দেন বাই বাই মই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই কৈ দিয়া ছাবস্ক্রাইব কৰি দিব আমি কেকটো খাই লওঁ তেতিয়ালৈকে ন বাই বাই অঁ।